Hello everyone, মই গীতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জিবিলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ বাবে লৈ আহিছো 50টাতকৈ অধিক সদায় ব্যৱহাৰ কৰিব পৰা অতি দৰকাৰী ইংৰাজী শব্দ আৰু ইয়াৰ অসমীয়া অৰ্থ। এতিয়া বলক নহলে পলম নকৰি ভিডিঅ'টিলৈ আগবাঢ়ো। প্ৰথমটো শব্দ হৈছে আই যাৰ অসমীয়া অৰ্থ মই। তাৰ পিছৰটো হৈছে মি যাৰ অসমীয়া অৰ্থ মুখ। তাৰ পিছৰটো হৈছে মাই যাৰ অসমীয়া অৰ্থ মোৰ। তাৰ পিছৰটো হৈছে মাইন যাৰ অসমীয়া অৰ্থ মোৰ। তাৰ পিছৰটো হৈছে মাইছেল্ফ যাৰ অসমীয়া অৰ্থ মই নিজে বা মই স্বয়ং। তাৰ পিছৰটো হৈছে হি যাৰ অসমীয়া অৰ্থ সি বা তেওঁ বা তেখেত। তাৰ পিছৰ শব্দটি হৈছে হিজ যাৰ অসমীয়া অৰ্থ তাৰ বা তেওঁৰ বা তেখেতৰ। তাৰ পিছৰ শব্দটি হৈছে হিম যাৰ অসমীয়া অৰ্থ তাক বা তেওঁক বা তেখেতক। তাৰ পিছৰ শব্দটি হৈছে হিমছেল্ফ যাৰ অসমীয়া অৰ্থ তেওঁ নিজে বা তেওঁ স্বয়ং। তাৰ পিছৰ শব্দটি হৈছে চি যাৰ অসমীয়া অৰ্থ তাই। তাৰ পিছৰটো হৈছে হাৰ যাৰ অসমীয়া অৰ্থ তাইৰ। তাৰ পিছৰ শব্দটি হৈছে হাৰছেল্ফ যাৰ অসমীয়া অৰ্থ তাই নিজে বা তাই স্বয়ং। তাৰ পিছৰ শব্দটি হৈছে ইউ যাৰ অসমীয়া অৰ্থ তুমি বা তোমালোক বা আপুনি বা আপোনালোক। তাৰ পিছৰ শব্দটি হৈছে ইয়ৰ যাৰ অসমীয়া অৰ্থ তোমাৰ বা আপোনাৰ। তাৰ পিছৰ শব্দটি হৈছে ইয়ৰছেল্ফ যাৰ অসমীয়া অৰ্থ তুমি নিজেই। তাৰ পিছৰ শব্দটি হৈছে আৱাৰ যাৰ অসমীয়া অৰ্থ আমাৰ। তাৰ পিছৰ শব্দটি হৈছে আৱাৰছেল্ভছ যাৰ অসমীয়া অৰ্থ আমি নিজেই। তাৰ পিছৰ শব্দটি হৈছে দে যাৰ অসমীয়া অৰ্থ সিহঁত বা তেওঁলোক বা তেখেতসকল। তাৰ পিছৰ শব্দটি হৈছে দেয়াৰ যাৰ অসমীয়া অৰ্থ সিহঁতৰ বা তেওঁলোকৰ। তাৰ পিছৰ শব্দটি হৈছে দেম যাৰ অসমীয়া অৰ্থ সিহঁতক বা তেওঁলোকক। তাৰ পিছৰ শব্দটি হৈছে দেমছেল্ভছ যাৰ অসমীয়া অৰ্থ তেওঁলোকে নিজেই। তাৰ পিছৰ শব্দটি হৈছে মেল যাৰ অসমীয়া অৰ্থ পুৰুষ বা মতা। তাৰ পিছৰটো শব্দ হৈছে ফিমেল যাৰ অসমীয়া অৰ্থ মাইকী বা মহিলা। তাৰ পিছৰ শব্দটি হৈছে মেন যাৰ অসমীয়া অৰ্থ মানুহ বা কেতিয়াবা মতা মানুহক বুজাবলৈও মেন ব্যৱহাৰ কৰা হয়। তাৰ পিছৰটো হৈছে উমেন যাৰ অসমীয়া অৰ্থ তিৰোতা বা মাইকী। তাৰ পিছৰ শব্দটি হৈছে গাৰ্ল যাৰ অসমীয়া অৰ্থ ছোৱালী। তাৰ পিছৰ শব্দটি হৈছে বয় যাৰ অসমীয়া অৰ্থ ল'ৰা। তাৰ পিছৰ শব্দটি হৈছে বেবী যাৰ অসমীয়া অৰ্থ কেঁচুৱা। তাৰ পিছৰ শব্দটি হৈছে চাইল্ড যাৰ অসমীয়া অৰ্থ শিশু। তাৰ পিছৰ শব্দটি হৈছে ফেমিলি যাৰ অসমীয়া অৰ্থ পৰিয়াল। তাৰ পিছৰ শব্দটি হৈছে মেম্বাৰ যাৰ অসমীয়া অৰ্থ সদস্য। তাৰ পিছৰ শব্দটি হৈছে মাদাৰ যাৰ অসমীয়া অৰ্থ মা। তাৰ পিছৰ শব্দটি হৈছে ফাদাৰ যাৰ অসমীয়া অৰ্থ দেউতা। তাৰ পিছৰ শব্দটি হৈছে ছান যাৰ অসমীয়া অৰ্থ পুত্ৰ। তাৰ পিছৰ শব্দটি হৈছে ডটাৰ যাৰ অসমীয়া অৰ্থ জীয়ৰী। তাৰ পিছৰ শব্দটি হৈছে ব্ৰাদাৰ যাৰ অসমীয়া অৰ্থ ভাই। তাৰ পিছৰ শব্দটি হৈছে চিষ্টাৰ যাৰ অসমীয়া অৰ্থ ভনী। তাৰ পিছৰ শব্দটি হৈছে এল্ডাৰ যাৰ অসমীয়া অৰ্থ বয়োজ্যেষ্ঠ। তাৰ পিছৰ শব্দটি হৈছে এল্ডাৰ ব্ৰাদাৰ যাৰ অসমীয়া অৰ্থ দাদা বা ককাইদেউ। তাৰ পিছৰ শব্দটো হৈছে এল্ডাৰ চিষ্টাৰ যাৰ অসমীয়া অৰ্থ বাইদেউ। তাৰ পিছৰ শব্দটি হৈছে য়ংগাৰ ব্ৰাদাৰ যাৰ অসমীয়া অৰ্থ ভাইটি। তাৰ পিছৰ শব্দটো হৈছে য়ংগাৰ চিষ্টাৰ যাৰ অসমীয়া অৰ্থ ভণ্টি। তাৰ পিছৰ শব্দটি হৈছে চিবলিং যাৰ অসমীয়া অৰ্থ সহোদৰ। একে মাতৃৰ দুই ভাই ভনীক সহোদৰ বুলি কোৱা হয় বা চিবলিং বুলি কোৱা হয়। তাৰ পিছৰ শব্দটি হৈছে কাজিন যাৰ অসমীয়া অৰ্থ সম্বন্ধীয় ভাই ভনী বুলি আপোনালোকে ক'ব পাৰে মামা মামী খুৰা খুৰী বা পেহা পেহী বা মহা মাহী ইত্যাদিৰ ল'ৰা ছোৱালী। তাৰ পিছৰ শব্দটি হৈছে টুইন যাৰ অসমীয়া অৰ্থ যজা বা যমজ শিশু। তাৰ পিছৰ শব্দটি হৈছে গ্ৰেট গ্ৰেণ্ডফাদাৰ যাৰ অসমীয়া অৰ্থ আজো ককা। তাৰ পিছৰ শব্দটি হৈছে গ্ৰেট গ্ৰেণ্ডমাদাৰ যাৰ অসমীয়া অৰ্থ আজো আইতা।
তাৰ পিছৰ শব্দটি হৈছে গ্ৰেণ্ডফাদাৰ গ্ৰেণ্ডফাদাৰ যাৰ অসমীয়া অৰ্থ ককা তাৰ পিছৰটো হৈছে গ্ৰেণ্ডমাদাৰ যাৰ অসমীয়া অৰ্থ আইতা তাৰ পিছৰটো হৈছে গ্ৰেণ্ডছন যাৰ অসমীয়া অৰ্থ নাতি আমাৰ আজিৰ ভিডিঅ'টিৰ শেষৰটো শব্দ হৈছে গ্ৰেণ্ডডটাৰ যাৰ অসমীয়া অৰ্থ নাতিনী আজিলৈ ইমানেই ভিডিঅ'টো যদি ভাল লাগিল তেন্তে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব লগতে এই ভিডিঅ'টিৰ ছেকেণ্ড পাৰ্ট মই অতি শীঘ্ৰে লৈ আহিম আপোনালোকে যদি চাব বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সময়মতে পাই যায় ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ